আমি বকাঘাট এক্সাইজ পার্টি আৰু প্ৰশাসনৰ পুলিচ পার্টি এছডিপিও আৰু আমাৰ লগত আছে এই বকাঘাটত তাৰমানে কি বিভিন্ন ধৰণৰ এক্সিডেণ্ট আমি হোৱা আগতে শুনা পাইছোঁ সেইকাৰণে আমাৰ এইটো অভিযান আগৰো চলি আছে এতিয়াও আমি তেনেকৈ চলাই যাম বুলি ভাবিছোঁ যাতে ভৱিষ্যতে এনেকুৱা খেলিমেলিবিলাক নহয় সেইটো কাৰণে আমি এইটো উপলব্ধ মানে হেৰি কৰিছোঁ আৰু ৰাইজক কৈছোঁ যে কোনো ধৰণৰ যাতে ড্ৰিংকছ কৰি পেলাই পূজাৰ কেইদিন যাতে ড্ৰিংকছ চিংকছ কৰি গাড়ী মটৰ নচলায় ৰাইজ যাতে হেমলেট পিন্ধি বা কিবা এইটো ছিটবেট মাৰি গাড়ী চলায় বা ড্ৰিংকছ কৰি গাড়ী নচলাব সেইখিনি পৰিয়ালৰ সতৰ্কৰ কাৰণে আমি এইটো মানে উপলব্ধ কৰি পেলাই লৈছোঁ আৰু সেইখিনিকে কৈছোঁ আৰু মই ওকে থেংক ইউ লাগে আপুনি ৰখি আচ্ছা আছে ন দেখোন হেৰি নহয় কচম নতুন লগা সেইটো আপুনি হেৰি ল'বলৈ বাহিৰলৈ ৰৈ নিদিব আপুনি মিহিকৈ খুৱাব দি পেলাই কুকাৰ দিব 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 বছ বছ ওলাই দিয়া আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ